দেশ বিরোধী শক্তিৰ বিৰুদ্ধে তৎপৰ হৈছে গৃহ বিভাগ সংশোধন কৰা হ'ল ফৰেন কণ্ট্ৰিবিউচন এক্ট 2010 এতিয়াৰ পৰা সকলো মাদ্ৰাছা এন জি অ' অথবা যিকোনো ব্যক্তিগত চৰকাৰী প্ৰতিষ্ঠানে বিদেশী ধনৰাশি ল'লে সেই লেনদেনৰ সবিশেষ দিব লাগিব এফ চি আৰ এক সকলো স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ সবিশেষ তথ্য প্ৰদান কৰিব লাগিব এফ চি আৰ এক পূৰ্বতে দেশজুৰি কেইবাটাও মাদ্ৰাছা ধৰ্মীয় প্ৰতিষ্ঠান এন জি অ'ত উদ্ধাৰ হৈছিল অবৈধ ফৰেন ট্ৰানজেকশ্যনৰ ভয়ংকৰ তথ্য আৰু অসমতো পি এফ আই অলকায়দাকে ধৰি আন মৌলবাদী সংগঠনে অবৈধ বিদেশী বিনিয়োগৰ জাল পেলাইছিল ৰাজ্যত আৰু 1948ৰ সংশোধনেৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে জাৰি কৰিলে নতুন নিৰ্দেশনা মূলতঃ সন্ত্ৰাসবাদী সংগঠনৰ বিদেশী আউটচৰ্চ ৰোধিবলৈ চৰকাৰৰ এই নতুন গাইডলাইন আৰু ফৰেন কণ্ট্ৰিবিউচন ৰেগুলেশ্যন এমেণ্ডমেণ্ট ৰুলছ 2023ৰ অধীনত বিদেশী আউটচৰ্চত লোৱা বা দিয়া প্ৰতিটো অনুষ্ঠানৰ এতিয়াৰ পৰা পুলিচ ভেৰিফিকেশ্যনো কৰা হ'ল বাধ্যতামূলক আৰু প্ৰতি বছৰে 31 মাৰ্চৰ ভিতৰত এইসমূহ নিৰ্দেশনাৱলী সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছে এফ চি আৰ অন্যথা ব্লেক লিষ্টেড কৰা হ'ব তেনে ধৰ্মীয় ৰাজনৈতিক অথবা ব্যক্তিগত প্ৰতিষ্ঠানক জাননীৰ জৰিয়তে গৃহ মন্ত্ৰালয়ৰ এই নিৰ্দেশনা প্ৰেৰণ প্ৰতিখন ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানলৈ আমি পুনৰবাৰ শুনাইছোঁ দেশ বিৰোধী শক্তিৰ বিৰুদ্ধে তৎপৰ হৈছে এতিয়া গৃহ বিভাগ সংশোধন কৰা হ'ল ফৰেন কণ্ট্ৰিবিউচন এক্ট 2010 আৰু এতিয়াৰ পৰা সকলো মাদ্ৰাছা এন জি অ' অথবা যিকোনো ব্যক্তিগত চৰকাৰী প্ৰতিষ্ঠানে বিদেশী ধনৰাশি ল'লে সেই লেনদেনৰ সবিশেষ দিব লাগিব এফ চি আৰ এক সকলো স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তিৰ সবিশেষ তথ্য প্ৰদান কৰিব লাগিব এফ চি আৰ এক আৰু পূৰ্বতেও দেশজুৰি কেইবাটাও মাদ্ৰাছা ধৰ্মীয় অনুষ্ঠান এন জি অ'ত উদ্ধাৰ হৈছিল অবৈধ ফৰেন ট্ৰানজেকশ্যনৰ ভয়ংকৰ তথ্য আৰু অসমতো পি এফ আই অলকায়দাকে ধৰি আন মৌলবাদী সংগঠনে অবৈধ বিদেশী বিনিয়োগৰে জাল পেলাইছিল ৰাজ্যত